নমস্কাৰ। আজিৰ সভাত আমাৰ সন্মানীয় সভাপতিসকল আৰু মোৰ শ্ৰদ্ধাৰ বাইদেউসকল সকলোকে মই মোৰ সহস্ৰ শ্ৰদ্ধা আৰু নমস্কাৰ জনাইছোঁ। লগতে আমাৰ সাৰ্থক ফুলৰ ৰজা হাবিং সম্ৰাট জুবিন গাৰ্গক শ্ৰদ্ধাঞ্জলি জনাই মোৰ এটি অনুভৱ ইয়াতে পাঠ কৰিব ওলাইছোঁ। কিবা যদি ভুল থাকে আপোনালোকে মাৰ্জনা কৰি দিব। কবিতাৰ শিৰোনাম সাৰ্থক জুবিন গাৰ্গ। অসমীয়াৰ হৃদয়ৰ স্পন্দন, হিয়াৰ আবধু স্বপ্নৰ ধ্বনি, আমাৰ গৌৰৱ জুবিন গাৰ্গ। তুমি আকাশৰ তৰা, ফুলৰ যোৰা, তুমি গীতৰ কেৱলৰ এক জ্বলন্ত দ্বীপ। তোমাৰ গানত থাকে জীৱনৰ গাথা, বেদনাৰ মাজতো আশাৰ পাখা। তুমিতো কাহানিও নাছিলা এনেকৈ নীৰৱ, তুমি আছিলা নিৰ্ভীক বীৰ্যমান, গুজৰি গুমৰি থকা এজাক ধুমুহা। আৰ্তজনৰ পোহৰ দিয়া ভগৱান সদৃশ সেই এমুঠি পোহৰ। তুমি অবিহনে সমগ্ৰ বিশ্বখন আজি বাগৰুদ্ধ আৰু স্তব্ধ। অশ্ৰুৰে সাগৰ বৈ গৈছে সকলো দেশবাসী। দুখৰ বন্যাৰে বিচাৰিছে প্ৰাণৰ মহান শিল্পীগৰাকী। ফুলৰ ৰাজপথত তুমি এক অনন্ত যাত্ৰী। আকাশে বতাহে আজি নিঃশব্দে গৈ তোমাৰ গান। তুমি আছিলা অসমৰ নিশ্বাসৰ প্ৰাণ, চিৰদিন থাকিবা আমাৰ হৃদয়ত। জুবিন দা, তুমি অমৰ হৈ থাকিবা প্ৰতিটো প্ৰজন্মৰ মনত। জুবিন দা, তুমি অমৰ হৈ থাকিবা প্ৰতিটো প্ৰজন্মৰ মনত।